Namaskar. Aji junto recipe loye hisu. He recipe to moi bonam jikar bakoli re. Jikar bakoli uporot hidal protomote moi katilom. Ar eid horne moi guti kini katipelai. Bakoli kini halke ulienno. এই ধৰণে মই গুটি কিটা জিকাৰ পৰা বাকলিখিনি গুছাই লম আৰু এই মাজৰ লাঠিটা উলিয়াই পেলাই এই ধৰণে বাকলি গুছাই লব লাগিব আৰু এটা মিক্সিত পেষ্ট কৰি লব থাকি যোৱা জিকাৰে বহুত ৰেচিপি বনাব পাৰে কি মেইন জিকাৰ পাৰ্টৰে আৰু বহুত ৰেচিপি মোৰ চেনেলত আছে মই লিংকটো ডেসক্রিপচনত দি দিম বাকলিখিনি উলিয়াই লৈছো মই আৰু লাগিব একেবাৰে সহজ কেতামান উপাদান লাগিব ডাঙৰ চামুচৰে এক চামুচ সৰিয়হৰ তেল সৰু চামুচৰে এক চামুচ আফু গুটি লাগিব সৰু চামুচৰে এক চামুচ বগা সৰিয়হ আৰু এক চামুচ কলা সৰিয়হ আৰু লগতে এটা জলকীয়া সুন্দৰকৈ পেষ্ট কৰি ল'ব লাগিব আৰু লাগিব 6-7 ফুটামান নহৰু আৰু আন্দাজ মতে লাগিব নিমখ আহক এতিয়া বনাও এ স্পেশাল এটা চাটনি যোনটো আপুনি পেলাই দিবলগীয়া জিকাৰ বাকলিৰে বনাব পাৰে প্ৰথমতে মই জিকাৰ বাকলিখিনি একেবাৰে মিক্সিত ধুনীয়াকৈ পেষ্ট কৰি লওঁ এখন কেৰাহী গৰম কৰিছোঁ আৰু ইয়াত মই আফুকুটিখিনি অকণমান ড্ৰাই ফ্ৰাই কৰি লওঁ অকণমান আফুকুটিখিনি ৰোষ্ট কৰি লোৱা নিচিনাই হয় আৰু তেতিয়াহে তাৰ গোন্ধ এটা যে ওলাই কেতিয়াবা আফুকুটিৰ পৰা সেই গোন্ধটো তেতিয়া নোলায় অকণমান বেছি দেৰি নহয় 1-2 মিনিটমান এয়া যেতিয়া ধোঁৱা ওলাবলৈ আৰম্ভ কৰিছে মই বন্ধ কৰি দিছোঁ আৰু এইখিনিও ভালকৈ পিচি লওঁ আৰু এটা খুব ইম্পৰ্টেণ্ট উপাদান লাগিব মোক এখিলা লাগিব কলপাত কাৰণ মই এইটোত কলপাতত বনাম এখিলা মই অকণমান এনেকৈ কেঁচত গৰম কৰি ল'লে কোমল হ'ব আৰু সৰু সৰু টোপোলা কৰিবলৈ ভাল হ'ব একেবাৰে কোমল হ'ল সৰু সৰু টোপোলা কৰিম গতিকে চাবি লওঁ পানী ভাতটো এই ধৰণে মাজেদি কাটি দিম এতিয়া এইখিনি হ'ল জিকাৰ মিক্সাৰ বা জিকাৰ বাকলিখিনি আৰু মই দি দিম ইয়াত প্ৰথমতে এয়া সৰিয়হৰ পেষ্ট লগতে দিম এয়া আফুগুটি পেষ্টখিনি ভালকৈ পিচি ল'ব আৰু লগতে দি দিওঁ নহৰু থেতেলি লোৱা নহৰুখিনি আৰু দিওঁ অকণমান নিমখ যিমান নিমখ লাগে ভালকৈ মিক্স কৰোঁ ধৰণে মিক্স কৰিলোঁ আৰু এতিয়া সৰু সৰু টোপোলা বনাম প্ৰথমতে কলপাতখিনি ল'লোঁ আৰু অকণমান তেল দি পেলাই মোহাৰি ল'ম এই ধৰণে আৰু ইয়াতে দি দিম এইখিনি যিমান পাৰোঁ দিম দি পেলাই ভালকৈ এই ধৰণে এটা টোপোলা বান্ধিবলৈ চেষ্টা কৰিম আৰু যাতে এইখিনি ওলাই নাহে তাৰ কাৰণে এখন মই চিলভাৰ ফইল লৈছোঁ ইতিমধ্যে মই টাৱাখন গৰম কৰিছোঁ চিলভাৰ ফইল লৈছোঁ আৰু লাহেকৈ ইয়াত থৈ এই ধৰণে ফল্ড কৰি দিম যি ওলাই আহিব ভিতৰতে সোমাই থাকিব এতিয়া গৰম হৈ থকা টাৱাত এইটো মই দি দিম এই ধৰণে মই গোটেইখিনি কৰিম মই নন ষ্টিক টাৱা এখন গৰম কৰিছোঁ আৰু দি দিম দুটা পাৰ্চেল যে বনাইছোঁ সেই দুয়োটা পাৰ্চেল ইয়াত দি দিম এই ধৰণে পাৰ্চেল দুটা ইয়াত প্লেচ কৰিলোঁ আৰু অলপ দেৰি ঢাকনি মাৰি কম জুইত থৈ দিম এই ধৰণে অলপ দেৰি থোৱাৰ পিছত দেখিব এই ধৰণে অলপমান ভাপ ফৰ্ম হ'ব আৰু তেতিয়া একেবাৰে এবাৰ ওলটাই দিম এতিয়া এই ধৰণে মই লাহেকৈ ওলটাই দিছোঁ মই দুখন টাৱাত কৰিছোঁ
সুন্দর একটা গন্ধ আর ইপিনে বিয়পি পড়েছে আর এয়া আমার ডিশটু রেডি কলপাতর গন্ধত ভাত ডাইল আর জিকার বাকলির কলপাতর দিয়া আহক এটা পরিবেশন করি উপরে একটা কেঁচা জলকিয়া আর অকমান মিঠা তেলে পরিবেশন করা এটা এয়া রেডি হয়ে গেল থলুয়া একটা খাদ্য রেসিপিটো নিশ্চয় আপনার ভাল লাগিছে আর যদি ভাল লাগিছে নিশ্চয় শেয়ার করব আর কমেন্ট করব কমেন্ট সেকশনত আর মোক জানাবছন কেনেকুয়া লাগিলে এই রেসিপিবোৰ চাই থাকার কারণে অনেক ধন্যবাদ সাবস্ক্রাইব করবলে নেপাহরিব কিন্তু।